আমি আহি পাইছোঁ জ্যোতিষচিত্ৰবন ষ্টুডিঅ'লৈ সোমাই আহিছোঁ। ইয়াতে আচলতে এটা অস্থায়ীভাৱে ষ্টুডিঅ' সেট কৰা হৈছে 3 দিনৰ বাবে, যিহেতু 15টা ঢোল 20জন ছিংগাৰ একেলগে ৰেকৰ্ডিং কৰিব পৰা সুবিধা নাই গুৱাহাটীত, সেইবাবে এইটো ষ্টুডিঅ' টেম্পৰেৰী সেট আপ কৰা হৈছে। এখন টেবুলতে মিক্সাৰ বোৰ্ড সজাই লোৱা হৈছে, মনিটৰ, সেইটো হ'ল ডাবিং ফ্ল'ৰ। ইয়াতে আজি 15টা ঢোল 20জনে কোৰাছ গাব, 20জন ছিংগাৰ, তাল পেঁপা গগনা সকলো বাজিব। কিছু সময়ৰ পিছত ষ্টুডিঅ'ৰ কাম ষ্টাৰ্ট হ'ব। এখন মিক্সাৰ বোৰ্ড, এইটো মই পৰিৱেশটো এবাৰ দেখুৱাই দিছোঁ ষ্টুডিঅ'ৰ। ইয়াৰ কৌশিক দা দিগন্ত দা তেওঁলোকে ইতিমধ্যে সাজু কৰি তুলিছে ৰেকৰ্ডিঙৰ বাবে, আৰু কিছু সময়ৰ পিছতেই ৰেকৰ্ডিং ষ্টাৰ্ট হ'ব। আমি পোনে পোনে ৰেকৰ্ডিঙলৈ যাম। এয়া 15জন ঢুলীয়া সাজু হৈ উঠিছে ৰেকৰ্ডিং বজাৰ বাবে। অসমৰ বিভিন্ন ঠাইৰ 15গৰাকী ঢুলীয়াই বজাব। দেৱেশ্বৰ দা আছে, লাচিত বৰুৱা আছে, পিটি আছে, দীপাংকৰ আছে, দীপ আছে, ধীৰাজ আছে, বিপ্লৱজ্যোতি বৰা আছে, আমাৰ গৌতম শইকীয়া আছে, সকলোৱে বজাব। এটা চাউণ্ড চেক হৈ আছে, বেলেঞ্চ হৈ আছে। 15জন ঢুলীয়াই যে একেলগে বজাব। হিৰকজ্যোতি শৰ্মা, লাচিত বৰুৱা, বিশাল মোহন বৰা সকলোৱে বজাব। ভিতৰত ৰেকৰ্ডিং হৈ গ'ল, এতিয়া বাহিৰত এটা ৰেকৰ্ডিং হ'ব। আমাৰ বাহিৰৰ এম্বিয়েঞ্চটোৰ কাৰণে, যিহেতু ষ্টেডিয়ামত 2000 ঢোল 2100 ঢোল একেলগে বাজিব, গতিকে অ'পেন জেগাত ঢোলটো বাজিলে আচলতে অ'পেন জেগাত ঢোলটো বাজিলে যিটো মাত হ'ব, যিটো চাউণ্ড হ'ব, গতিকে সেই চাউণ্ডটো পাবৰ বাবে এটা ট্ৰেক এতিয়া বাহিৰত হ'ব। কিন্তু বাহিৰত 15টা ঢোল নাবাজে, বাহিৰত 8টা ঢোল একেলগে বাজিব। গতিকে বাহিৰৰ চাম, আমি বাহিৰৰ পৰিৱেশটো চাম। এতিয়া অমিত দা মুম্বাইৰ পৰা আহিছে, অমিত প্ৰীতম দা। অমিত দাই গোটেই চাউণ্ডটো কৰিব। অমিত দা বহি আছে ইফালে, এৰিয়াৰ অলপ প্ৰেক্টিচ হৈ আছে, বেলেঞ্চ হৈ আছে, অমিত দাই কৰি আছে, দিগন্ত দা আছে ইফালে। আৰু গোটেই এই ৰেকৰ্ডিংটো গোটেই কৰিব ডিজাইন কৰিছে আমাৰ অমিত দা, মুম্বাইৰ অমিত প্ৰীতম। এই অমিত দা ইয়াৰ চাওক মাইক্ৰ'ফোন, এনেধৰণৰ মাইক্ৰ'ফোন ব্যৱহাৰ কৰিছে। দেৱজিত দা, দেৱজিত গায়ন ল'ৰাৰ লগত আছে, অমিত দা দেৱজিত গায়ন দা, আৰু ইয়াৰ মাইক্ৰ'ফোন এনেধৰণৰ মাইক্ৰ'ফোন ইয়াত ব্যৱহাৰ কৰিছে। আৰু আমাৰ সকলোৰে বাবে আছিলে নতুন অভিজ্ঞতা, নতুন এক্সপিৰিয়েঞ্চ। ঢোলা ট্ৰেক হৈ গ'ল। এয়া টকা বজাইছে প্ৰাঞ্জল, অভিলাষ, ছবি আৰু লুকু। টকাৰ ট্ৰেক এয়া। তেনেকৈ আমি গগনা আৰু তালৰ কাম কৰিছিলো অৱশ্যে আমি বেলেগ বেলেগ স্টুডিওত আমি কাম কৰিছিলো 0 ডিবি এটা কাম কৰিছিলো Mil Kuras Gabo, Kuras rehearsal Kurse, Jetu Tehini Kuras, at a jet Kuras Ekane, or a rehearsal Kurse, or a jet final Gabo. Hello. Ripunjoy Sharma. Yes, I do basic. I do. Jojoda, asli guti project to technical side to Jojoda is as a recording. Recording dubbing complete. Deposit Ganda, deposit studio. Ami bahirot jekhine dhul bajise jodi chittabonor. He bahirot dhul khine ami edit kori asu, kati asu.